কোমল ৰ'দৰ ছাট, মুক্ত বতাহজাক, মিঠা মৰম বুটলি উৰি ফুৰা পক্ষীৰ সুৰীয়া গান। নিজানৰ সময়ত বহি অকলে সেমেকে চকুলো তগালত, দূৰৰ আকাশত নিভাঁজ মৰমৰ অভিমান। স্মৃতিৰ কোলাত সপোনবোৰ হয় মৰমৰ প্ৰতিদান। সময়ে সাৰ পায়, আকৌ মোক জগাই হেৰুৱা কবিতাৰ শব্দ বিচাৰি। পোৱা নোপোৱাৰ মৰমৰ অভিমান। উত্তাউল হৃদয় আজি গতিহীন সময়, সঁচা মৰম বিচাৰি জীৱনৰ হেৰাই কোপনি। বিফলতাৰ আঁৰত লুকাই সফলতাৰ সুবাস, তাত বিবেকহীন সপোনৰ হিয়া ভগাও চকুনি। উভতি যাবলৈ পাম কিমান বেলি, বেলি জানো থাকিব শুই। তৃষ্ণাটোৰ মোৰ আনন্দৰ, ভোকাটোৰ মোৰ জীৱনৰ ৰংবোৰ। সন্মুখীন এজাক দুখৰ ধুমুহা, ধুমুহাজাকৰ সৈতে মোৰ তৰা নৰা ৰণ। ৰণত এবাৰ হাৰো, এবাৰ জিকো। এবাৰ মনৰ মাজত এমুঠি সাহস গোটাই নিজেই উঠো, আৰু তাতে সৃষ্টি হয় বিবেচনাবোৰৰ। বিবেচনাই সৃষ্টি কৰে মনৰ মাজত অভিমান।
অভিমান কিনো কৰিম? কাক লৈ কৰিম? কি কথাত কৰিম? সময় আজি শিকাই যায়, অভিমানৰো কোনো মূল্য নাই। জীয়াই থকাৰ কেইদিন থাকে অভিমান, মানুহৰ সপোন থাকে, আৰু কিছু পোৱা নোপোৱাৰ আশা। যেতিয়া আমাৰ দেহত সোমাই থকা এই জীৱটোৱেই নাথাকে, অভিমানবোৰৰ কি কৰিম?